অসমীয়া গান গাম, বেলেগ তুমি ফাংচনত তুমি হিন্দী গান গাবা তাত কোনো আপত্তি নাই, কি বিহুৰ মঞ্চত তুমি বিহুৰীয়া গীত গোৱা, আধুনিক গীত পৰিৱেশন কৰা। মই একদম চিধা মানুহ, মোৰ কোনো ঘেণ্টা, মই কাকো খাতি নকৰোঁ, পৃথিৱী কথা আপোনালোকে মোক পইচা দিব নালাগে, মই যিখিনি গালো গালো বছ আম গৈ গম। মই একদম চিধা মানুহ।